নমস্কাৰ ই কক্সালে পুনৰবাৰ স্বাগতম জনাই মই জ্যোতি দাসে আৰম্ভ কৰিব লাগিছো এটা নতুন ভিডিঅ' আজি আমি পঢ়িব ওলাইছো ষষ্ঠমান শ্ৰেণীৰ সমাজ বিজ্ঞানৰ পাঠ নম্বৰ চৈধ্য স্থানীয় স্বায়ত্ত শাসন ব্যৱস্থাৰ অনুশীলনী প্ৰশ্নসমূহ যোৱা অংশত আমি এক নম্বৰ আৰু দুই নম্বৰ অনুশীলনীৰ প্ৰশ্নসমূহ আলোচনা কৰিছিলো নিশ্চয় তোমালোকে সেই অনুশীলনীৰ প্ৰশ্নসমূহ বুজি পাইছা আজি আমি ৰৈ যোৱা প্ৰশ্নসমূহ আলোচনা কৰিম আহাচোন কি কি প্ৰশ্ন আমাৰ থাকি গল অনুশীলনী তিনি নম্বৰৰ প্ৰশ্নসমূহ আছিলে অসমত মুঠ কেইখন জিলা পৰিষদ আছে গতিকে অসমত মুঠ ৰাজ্য আছিলে পঁয়ত্ৰিছখন পঁয়ত্ৰিছখনত গোটেইকেইখনতে জিলা পৰিষদ নাই গতিকে কেইখন আছে ছাব্বিছখন জিলা পৰিষদ আমাৰ অসমত আছে ঠিক আছে গাঁও অঞ্চলৰ স্থানীয় স্বায়ত্ব শাসনৰ আয়ৰ উৎসসমূহ কি গতিকে এই যে গাঁও অঞ্চলৰ স্থানীয় শাসন ব্যৱস্থা আছে গাঁও পঞ্চায়ত আঞ্চলিক পঞ্চায়ত জিলা পৰিষদ এইবিলাকে ক'ৰ পৰা ধন পায় ঠিক আছে যিবিলাক আমাৰ আঁচনি আছে বা যিবিলাক কাম কাজ কৰিব লাগে তেওঁলোকৰ কাৰণে আমাৰ ধনৰ প্ৰয়োজন এই ধনসমূহ তেওঁলোকে ক'ত পায় সেয়া হৈছে কি গাঁও অঞ্চলৰ স্থানীয় শাসন ব্যৱস্থাৰ আয়ৰ উৎসসমূহ হৈছে সাত বজাৰৰ পৰা অহা কৰ ৰাজহ জৰিমনা আদি কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰৰ পৰা লাভ কৰা অনুদান কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰেও অনুদান দিয়ে যিবিলাক আঁচনি আছে সেই আঁচনিসমূহত অনুদান থাকে আৰু স্থানীয় শাসক আৰু বিধায়কে আগবঢ়োৱা অনুদানসমূহৰ জৰিয়তেও তেওঁলোকে যিবিলাক আমাৰ কাম আছে সমস্যা আছে সেই সমস্যাবিলাক সমাধান কৰিবৰ কাৰণে ধন পায় ঠিক আছে জিলা পৰিষদৰ এখনৰ কাৰ্যকাল কিমান গতিকে জিলা পৰিষদ এখনৰ কাৰ্যকাল কিমান বাৰু ক'ব পাৰিবানে তোমালোকে জিলা পৰিষদ এখনৰ কাৰ্যকাল পাঁচ বছৰ গাঁও পঞ্চায়তৰ কাৰ্যকাল পাঁচ বছৰ আঞ্চলিক পঞ্চায়তৰো কাৰ্যকাল পাঁচ বছৰ ঠিক আছে নগৰ অঞ্চলত কি কি স্থানীয় স্বায়ত্ত শাসন ব্যৱস্থা দেখা যায় গতিকে নগৰ অঞ্চলত কি কি স্থানীয় শাসন ব্যৱস্থা থাকে নগৰ অঞ্চলত নগৰ সমিতি পৌৰসভা পৌৰ নিগম আদি ব্যৱস্থা দেখা যায় গতিকে গাঁও পঞ্চায়ত গাঁৱত থাকে নগৰ সমিতি নগৰত থাকে পৌৰসভা নগৰত থাকে আৰু পৌৰ নিগম নগৰ অঞ্চলত দেখা যায় ঠিক আছে এইবিলাক হৈছে স্থানীয় শাসন ব্যৱস্থা ৱাৰ্ড বুলিলে কি বুজা গতিকে ছাত্ৰ ছাত্ৰীসকল ৱাৰ্ড মানে কি ৱাৰ্ড বুলিলে নগৰৰ ভিতৰত থকা এখন অংশ য'ৰ পৰা এটা প্ৰতিনিধি নিৰ্বাচিত হয় তাকে বুজা যায় ঠিক আছে ৱাৰ্ড বুলি ক'লে নগৰৰ ভিতৰত থকা কোনো এটা অঞ্চল নগৰ হিচাপে পৰিগণিত হবলৈ কি কি বৈশিষ্ট্য থকাটো দৰকাৰ গতিকে ছাত্ৰ ছাত্ৰীসকল এটা অঞ্চল নগৰ হিচাপে পৰিগণিত হবলৈ কি কি বৈশিষ্ট্য় থাকিব লাগিব সেয়া আমি চাওঁহাচোন কোনো এটা অঞ্চল নগৰ হিচাপে পৰিগণিত হ'বলৈ নিম্নলিখিত বৈশিষ্টসমূহ থাকিব লাগিব কি কি থাকিব লাগিব জনসংখ্যা অধিক হ'ব লাগিব কমেও বিশ হাজাৰৰ ওপৰত থাকিব লাগিব ঘন বসতি থাকিব লাগিব নাগৰিকৰ সুবিধাৰ প্ৰয়োজনৰ পথ পানী আদি থাকিব লাগিব আয়ৰ নিৰ্দিষ্ট সীমা অতিক্ৰম কৰিব লাগিব ঠিক আছে এই অঞ্চলসমূহ যদি নগৰ হ'ব লাগিব তেতিয়াহ'লে এই বৈশিষ্টকেইটা থাকিব লাগিব ঠিক আছে নগৰ অঞ্চলৰ স্থানীয় শাসন ব্যৱস্থাৰ স্তৰকেইটা গঠন প্ৰণালী বৰ্ণনা কৰিব দিছে ঠিক আছে নগৰ অঞ্চলৰ স্থানীয় শাসন ব্যৱস্থাৰ স্তৰকেইটাৰ গঠন প্ৰণালী আমি কেনেদৰে কব পাৰো এতিয়া তাতে আমি এখন তালিকা লিখি দিছো এই তালিকাখন তোমালোকে তুলি লবা তালিকাখন হৈছে এইদৰে নগৰ স্থানীয় শাসন ব্যৱস্থাৰ স্তৰসমূহ গঠনসমূহ প্ৰণালী এনেধৰণৰ হয় গতিকে অনুষ্ঠানকেইটা হৈছে নগৰ সমিতি পৌৰসভা পৌৰ নিগম সদস্যৰ সংখ্যা নগৰ সমিতিৰ সাতৰ পৰা বিশ জন ঠিক আছে তাৰ পিছত মুৰব্বী হৈছে সভাপতি সদস্যৰ পদবী হৈছে ৱাৰ্ড বা কমিশ্যনাৰ তাৰপিছত কাৰ্যকাল হৈছে পাঁচ বছৰ গোটেইকেইটাৰে কাৰ্যকাল পাঁচ বছৰ হয় বাৰু পৌৰসভাৰ দহৰ পৰা ত্ৰিশজন পৌৰ প্ৰতি কমিশ্যনাৰ আৰু পাঁচ বছৰ ঠিক আছে পৌৰ নিগমৰ সৰ্বাধিক সদস্যৰ সংখ্যা হৈছে ষাঠি জন মুৰব্বী হৈছে মেয়ৰ সদস্যৰ পদবী হৈছে কাউঞ্চিলাৰ আৰু কাৰ্যকাল হৈছে পাঁচ বছৰ গতিকে এই স্তৰকেইটা আমি এইদৰে লিখিব পাৰো ইয়াৰ গঠন প্ৰণালীসমূহ আমি এইদৰে পাৰো ঠিক আছে নগৰ অঞ্চলত স্থানীয় স্বায়ত্ব শাসন ব্যৱস্থাৰ কাম কাজ উল্লেখ কৰিব দিছে নগৰ অঞ্চলত কিদৰে স্থানীয় স্বায়ত্ব শাসন ব্যৱস্থাৰ কাম কাজ হয় সেয়া উল্লেখ কৰিব দিছে সেয়া হৈছে নগৰ অঞ্চলত স্থায়ত্ব শাসন ব্যৱস্থাৰ কাম কাজ তলত উল্লেখ কৰা হ'ল হাত বজাৰ নিৰ্মাণ আৰু ৰক্ষণাবেক্ষণ বৃত্তিমূলক প্ৰশিক্ষণৰ ব্যৱস্থা বিশুদ্ধ খোৱাপানী আৰু স্বাস্থ্য সেৱা নিশ্চিতকৰণ ৰাজহুৱা পুথিভঁৰাল কলা সংস্কৃতি কেন্দ্ৰ আদি স্থাপন কৰাটো হৈছে নগৰ অঞ্চলৰ স্থানীয় শাসন ব্যৱস্থাৰ কিছুমান কাম ঠিক আছে আৰু কেইটামান আছে শ্মশান কবৰস্থান আদিৰ নিৰ্মাণ উদ্যান খেলপথাৰ আমোদ প্ৰমোদ গৃহ নিৰ্মাণ অনাথ শিশুসকলৰ আশ্ৰয় গৃহ স্থাপন আৰু ৰক্ষণাবেক্ষণ গাড়ী মটৰ ৰিক্সা অটো ৰিক্সা আদি ৰখা ঠাইৰ ব্যৱস্থা কৰা যাতে যান জঁটৰ সমস্যা নহয় ৰাস্তা ঘাটৰ নামাকৰণ পথত বিজুলী বাতিৰ ব্যৱস্থা প্ৰাকৃতিক দুৰ্যোগৰ সময়ত প্ৰয়োজনীয় সহযোগিতা আগবঢ়োৱা গতিকে ছাত্ৰ ছাত্ৰীসকল এয়া হৈছে নগৰ সমিতিৰ কাম কিছুমান ঠিক আছে তাৰ পিছত আৰু কি কৰিব পাৰে নগৰৰ নলা নৰ্দমা ৰাস্তা ঘাট প্ৰস্ৰাৱঘৰ শৌচাগাৰ আদি নিৰ্মাণ কৰিব পাৰে দৰিদ্ৰ লোকসকলক স্বাৱলম্বী হোৱাৰ বাবে আৰ্থিক সহযোগিতা আগবঢ়াব আৰু আত্মসহায়ক বোট গঠন কৰিব পাৰে ঠিক আছে এতিয়া আমি অনুশীলনী চাৰিৰ প্ৰশ্নসমূহ আলোচনা কৰিব লৈছো ঠিক আছে ভাৰতৰ সংবিধানৰ কোনটো অনুশীচীৰ কিমান নম্বৰ অনুচ্ছেদৰ আধাৰত স্বায়ত্তশাসিত জিলা পৰিষদ গঠন কৰা হৈছে ঠিক আছে সংবিধানৰ কোনটো অনুসূচীৰ কিমান নম্বৰ অনুচ্ছেদৰ আধাৰত স্বায়ত্ব শাসিত জিলা পৰিষদ গঠন কৰা হৈছে ভাৰতৰ সংবিধানৰ ষষ্ঠ অনুসূচী ছিক্স শ্বিডিউল আৰু দুশ ছয়চল্লিশ অনুচ্ছেদৰ আধাৰত স্বায়ত্তশাসিত জিলা পৰিষদ গঠন কৰা হৈছে ঠিক আছে তাৰ পিছৰ প্ৰশ্নটো চাওচোন বি টি আৰৰ সম্পূৰ্ণ ৰূপটো কি বি টি আৰ মানে কি বি টি আৰ মানে হৈছে বড়োলেণ্ড টেৰিটৰিয়েল ৰিজন বড়োলেণ্ড টেৰিটৰিয়েল ৰিজন গতিকে বড়ো টেৰিটৰিয়েল ৰিজনত আমাৰ কেইবাখনো জিলা আছে ঠিক আছে গতিকে তোমালোকে জানাই বাক্সা আছে তাৰপিছত কোকৰাঝাৰ আছে চিৰাং আছে ঠিক আছে এনেকৈ কেইবাখনো জিলা এই বি টি আৰৰ অন্তৰ্গত হয় ইয়াৰে যিটো শাসন ব্যৱস্থা আছে বি টি আৰ কৰে বড়োলেণ্ডে কৰে আমাৰ অসমৰ চৰকাৰে নাচায় ঠিক আছে অসমত মুঠ কিমানখন স্থায়ত্ব শাসিত পৰিষদ আছে অসমত মুঠ ছয়খন স্বায়ত্ব শাসিত পৰিষদ আছে ঠিক আছে স্বায়ত্ব শাসিত পৰিষদ মুঠতে ছয়খন আছে অসমৰ কোনকেইখন জিলাত পঞ্চায়ত ব্যৱস্থা নাই গতিকে আমি জানো কেইবাখনো জিলাত পঞ্চায়তৰ ব্যৱস্থা নাই এতিয়া তাৰে নামকেইটা আমি লিখি দিছো সেইকেইটা হৈছে অসমত বটেৱা বজালী তামুলপুৰ আৰু বাক্সা জিলাত পঞ্চায়ত ব্যৱস্থা নাই গতিকে ছাত্ৰ ছাত্ৰীসকল এইকেইখন জিলাত পঞ্চায়ত ব্যৱস্থা নাই গতিকে ছাত্ৰ ছাত্ৰীসকল আজি আমি অনুশীলনীত থকা প্ৰশ্নসমূহ আলোচনা কৰিলো নিশ্চয় তোমালোকে বুজি পাইছা নিজৰ টকা বহি তোমালোকে ভালদৰে লিখি ল'বা আৰু ভালদৰে পঢ়িবা অহা ক্লাছত এটা নতুন পাঠ লৈ তোমালোকৰ মাজলৈ আকৌ আহিম তেতিয়ালৈ সামৰিছোঁ নমস্কাৰ